নমস্কাৰ নিউ সন্ধানীসকল, কেনে আছে আপোনালোক? আজি মই আপোনালোকৰ বাবে খুব ধুনীয়া এটা ভিডিঅ' লৈ আহিছোঁ, খুব ভাল জব ইনফৰ্মেশ্যনৰ ভিডিঅ' এটা আনিছোঁ। গতিকে ৰেলৱেত বহুতে চাকৰি কৰিব আশা কৰি থাকে, গতিকে তেওঁলোকে বাবে এই ভিডিঅ'টো খুবেই উপকাৰী হ'ব। ৰেলৱে বিভাগত ধুনীয়া ধুনীয়া পদ খালী হৈছে, আহকচোন চাই কি কি পদ খালী হৈছে। ষ্টেচন মাষ্টাৰ, ছিনিয়ৰ কমাৰ্চিয়েল কাম টিকেট ক্লাৰ্ক, ছিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট, কমাৰ্চিয়েল কাম টিকেট ক্লাৰ্ক, একাউণ্ট ক্লাৰ্ক কাম টাইপিষ্ট, ছিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট। ধুনীয়া ধুনীয়া পোষ্ট, ৰেগুলাৰ হ'ব এইবোৰ চাকৰি। আৰু কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত কি কৈছে চাওক, ষ্টেচন মাষ্টাৰ, ছিনিয়ৰ কমাৰ্চিয়েল কাম টিকেট ক্লাৰ্ক, ছিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্টৰ ক্ষেত্ৰত গ্ৰেজুৱেট হ'ব লাগিব, আৰু কমাৰ্চিয়েল কাম টিকেট ক্লাৰ্ক, একাউণ্ট ক্লাৰ্ক কাম টাইপিষ্ট আৰু ছিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্টৰ ক্ষেত্ৰত অকল 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এজ লিমিটৰ ক্ষেত্ৰত ইউ আৰৰ 18-42 বছৰ, অ' বি চিৰ ক্ষেত্ৰত 18-45, এছ চি এছ টিৰ ক্ষেত্ৰত 18-47 বছৰলৈকে সময়সীমা দিছে। আৰু চেলেৰীৰ ক্ষেত্ৰত আপোনালোকে চাই লওক কিমান ধুনীয়া চেলেৰী। ষ্টেচন মাষ্টাৰ হ'ব লাগিলে 35,400 চেলেৰী দিব, ছিনিয়ৰ কমাৰ্চিয়েল বা টিকেট ক্লাৰ্ক হ'ব লাগিলে 29,200 দিব চেলেৰী, তাৰপিছত ছিনিয়ৰ ক্লাৰ্ক টাইপিষ্ট হ'ব লাগিলে 29,200 দিব, কমাৰ্চিয়েল কাম টিকেট ক্লাৰ্ক হ'ব লাগিলে 21,700, একাউণ্ট ক্লাৰ্ক বা টাইপিষ্ট হ'ব লাগিলে 19,900, ছিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট হ'ব লাগিলে 19,900লৈকে চেলেৰী দিব। আৰু আপোনালোকৰ আবেদন প্ৰক্ৰিয়াৰ সময়সীমা কিমান দিছে, লাষ্ট ডেট হ'ব 18 জুলাইলৈকে, লাষ্ট ডেট হ'ব ষ্টাৰ্ট হৈছে 8 জুলাইৰ পৰা ষ্টাৰ্ট হৈছে, আৰু 28 জুলাইলৈকে লাষ্ট ডেট হ'ব। আপোনালোকে 28 জুলাইলৈকে আবেদন কৰিব পাৰিব। আৰু আপোনালোকৰ ছিলেকশ্যনটো কেনেকৈ হ'ব বুলি কৈছে, এপ্টিটিউড এটা ছিংগল ষ্টেজ কম্পিউটাৰ বেছ টেষ্ট হ'ব, CBT এটা হ'ব, তাৰপিছত আপোনালোকৰ টাইপিং স্কিলৰ ক্ষেত্ৰত আপোনালোকৰ এটা টেষ্ট হ'ব, তাৰপিছত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব বুলি কৈছে, মেডিকেল এটা এক্সামিনেশ্যন হ'ব পাৰে। তাৰপিছত আপোনালোকে এপ্লাই কেনেকৈ কৰিব, তেওঁলোকৰ যিটো অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটটো আপোনালোকে চাই লওক এবাৰ। অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব, তাতে গৈ আপোনালোকে GDCE বুলি নটিফিকেশ্যন আছে, সেই লিংকত গৈ আপোনালোকে ক্লিক কৰিব লাগিব, তাতে নিউ ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব, ফিল কৰিব লাগিব এমপ্লয়মেণ্ট নাম্বাৰ, 11 ডিজিট কৰিব লাগিব, ডেট অফ বাৰ্থ লগত, তাৰপিছত ক্লিক কৰি কণ্টিনিউ কৰিব লাগিব, তাৰপিছত আপোনালোকৰ ইনফৰ্মেশ্যন, ইমেইল আইডি, মোবাইল নাম্বাৰ এইবিলাক দিব আপোনালোকে নাপাহৰিব, তাৰপিছত আপোনালোকৰ ইমেইলত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড যাব, তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডেৰে আপোনালোকে লগইন কৰিব লাগিব, লগইন কৰি আপোনালোকে কমপ্লিট ষ্টেপ বাই ষ্টেপ গোটেইখিনি ফিল আপ কৰিব লাগিব, আৰু আপোনালোকৰ গোটেই চাৰ্টিফিকেটখিনি ছেল্ফ এটাচ কৰি আপলোড কৰিব লাগিব, লগতে আপোনালোকৰ ডেট অফ বাৰ্থৰ প্ৰুফ দিব লাগিব, এডুকেশ্যনৰ চাৰ্টিফিকেটবিলাক লাগিব, তাৰপিছত আপোনালোকে শেষত ছাবমিট কৰি দিব, ছাবমিট কৰি দি এটা প্ৰিণ্ট আউট কপি ওলাব, একেবাৰে নাপাহৰিব। গতিকে আপোনালোকৰ গোটেইখিনি মই ডিটেইলছ ইনফৰ্মেশ্যন দি দিছোঁ কেনেকৈ এপ্লাই কৰিব লাগিব, তথাপিও যদি আপোনালোকে কিবা সুধিবলগীয়া থাকে মোক আপোনালোকে সুধিব, একেবাৰে নাপাহৰিব। আৰু কিহৰ পৰা ৰেলৱেৰ চাকৰি, খুব ধুনীয়া চাকৰি, ৰেলৱে ৰিক্ৰুটমেণ্ট কৰিছে, গতিকে আপোনালোকে 28 জুলাইলৈকে সময়সীমা থাকে, হয়তো সময়সীমা বঢ়াবও পাৰে পিছলৈকে, গতিকে আপোনালোকে এপ্লাই কৰক, খুব ভাল চাকৰি, চেলেৰী খুব ধুনীয়া, কোৱালিফিকেশ্যন একেবাৰেই কম, 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি থওক, বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিয়ক, বহুত পোষ্ট খালী হৈ গৈছে, এপ্লাই কৰক সোনকালে, চাকৰি এটা সোনকালে লওক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক এনেকুৱা ধৰণৰ ভিডিঅ' সোনকালে পাবৰ বাবে। আজিলৈ ইমানখিনি আছিল, ধন্যবাদ।